হ্যালো বন্ধুসকল, পুনৰ এবাৰ মোৰ চেনেললৈ স্বাগতম। মই আজি এটা আইড্ৰপৰ বিষয়ে আলোচনা কৰিম। আৰু এই আইড্ৰপ এটা ভাল কোম্পানীৰ, হিমালয়া কোম্পানীৰ, আপোনালোকক স্ক্ৰীণত ধুনীয়াকৈ দেখি আছে। আৰু এইটোৰ বিষয়ে কিয় আলোচনা কৰি আছোঁ, আজি মই চেম্বাৰৰ পৰা ভিডিঅ' বনাই আছোঁ। হিমালয়া কোম্পানীৰ MRI আহিছিলে আৰু এই ড্ৰপটো লৈ, যিটো ড্ৰপ বৰ্তমান সময়ত এই চকুৰ সমস্যাৰ কাৰণে এই ঔষধটো অতি ভাল বুলি ক'ব পাৰোঁ। আৰু কি কি চকুৰ সমস্যা হ'লে এই ড্ৰপটো দিব পাৰিব, সেইখিনি মই বিতংভাৱে আলোচনা কৰিম। মই সদায় সৎ আৰু ৰিয়েল কথাখিনি লৈ আহোঁ। আৰু যিবিলাক ঔষধৰ কোনো ছাইড ইফেক্ট নাই, পাৰ্শ্ব প্ৰতিক্ৰিয়া নাই, কোনো ক্ষতি নকৰে, আৰু ভাল ভাল ঔষধৰ বিষয়ে ৰিভিউ দিওঁ, সেয়ে আপোনালোকক অনুৰোধ কৰিছোঁ। যদি মোৰ ভিডিঅ' চাই আছে তেনেহ'লে লাইক কৰিব আৰু কমেণ্ট বক্সত জনাব কেনেকুৱা পাইছে। আৰু কিবা ঔষধৰ বিষয়ে জানিবলগীয়া হ'লে কমেণ্ট বক্সত জনাব, মই যিমান পাৰোঁ বুজাই দিম। আৰু যদি নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু বেল বটন প্ৰেছ কৰি ৰাখিব, তেতিয়াহ'লে নতুন ভিডিঅ' আপলোড কৰিলে সোনকালে পাই যাব। আৰু নিজৰ বন্ধু বান্ধৱসকললৈ বেছিকৈ শ্বেয়াৰ কৰিব। মই ইকবাল হুছেন, কমিউনিটি মেডিকেল ছাৰ্ভিচ এণ্ড এচেঞ্চিয়েল ড্ৰাগ ট্ৰেইনাৰ। এতিয়া মূল কথালৈ আহোঁ। এই ড্ৰপটো অপ্থাকেয়াৰ ড্ৰপ বুলি কোৱা হয় আৰু বহুত পুৰণি কোম্পানী, হিমালয়া কোম্পানীয়ে বনাইছে। আৰু এই ঔষধটোৰ এটা বিশেষত্ব হ'ল, সকলো কম্পজিশ্যন আয়ুৰ্বেদিক হয়, সেয়ে কোনো বিশেষ ছাইড ইফেক্ট নাই, ইউজ কৰিব পাৰিব। আৰু এই ঔষধটো এটা বটলত 10 ml থাকে আৰু 10 ml ঔষধৰ দাম 55 টকা, বেছি দামো নহয়। আৰু এই ঔষধটো কি কি অসুবিধা হ'লে আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব, ইউজ কৰিব পাৰিব। 1 নম্বৰ, এই ঔষধটো ভাইৰেলজনিত কিবা ইনফেকশ্যন যদি হয়, বেক্টেৰিয়েল ইনফেকশ্যন হয় বা এলাৰ্জি হৈ থাকে, তেতিয়াও ব্যৱহাৰ কৰিব পাৰিব। কাৰণ বতাহৰ সময়ত কেতিয়াবা ধূলি মাকতি চকুত সোমাই যায়, তেতিয়া চকুৰে পানী ওলায়, কেতিয়াবা চকু ড্ৰাই হৈ যায়, শুকান হৈ যায়, বা চকুত কেতিয়াবা ৰঙা হৈ যায়, তেতিয়াও এই অপ্থাকেয়াৰ ড্ৰপ ব্যৱহাৰ কৰিব পাৰিব। চকুত খজুৱাই আছে, অপ্থাকেয়াৰ ড্ৰপ ব্যৱহাৰ কৰিব পাৰিব। চকুটো কেতিয়াবা ভিজা ভিজা লাগে বা পানী পানী এনেকুৱা লাগে বা পানী কেতিয়াবা পৰি থাকে, তেতিয়াও এই অপ্থাকেয়াৰ ড্ৰপ লগাব পাৰিব, ইউজ কৰিব পাৰিব। তাৰপিছত চকুটো কেতিয়াবা ড্ৰাই হৈ যায়, তেতিয়াও এই অপ্থাকেয়াৰ ব্যৱহাৰ কৰিব পাৰিব। নিশ্চয় বুজি পাইছে। আৰু এই অপ্থাকেয়াৰ ড্ৰপটো দিয়াৰ নিয়মটো হ'ল, যদি 2 বছৰৰ ওপৰত হয় তেনেহ'লে 1 ফুটা কৰি বা 2 ফুটা কৰি ডেইলি 3 বা 4 বাৰ 1 সপ্তাহমান লগাব, ইউজ কৰিব। যদি বেছি হয় তেনেহ'লে 4 বাৰ বা 5 বাৰ ব্যৱহাৰ কৰিব পাৰিব চকুত, যিটো চকুত ইনফেকশ্যন হৈছে। আৰু এই ঔষধটো একেলেটাৰি 5 দিন বা 7 দিন ইউজ কৰিব। যদি 5 দিন বা 7 দিন ইউজ কৰাৰ পিছত ভাল ফল নাপায় বা আৰোগ্য নহয়, তেনেহ'লে এজন চকু বিশেষজ্ঞৰ ওচৰত দেখুৱাব, নিশ্চয় ভাল পাব। আৰু যদি এইটো দিয়াৰ পিছত খজুৱাই বেছি আছে, পানী বেছি পৰি আছে, তেনেহ'লে এই ঔষধটো 1 দিন বা 2 দিন দিয়াৰ পিছত এনেকুৱা কণ্ডিশ্যন হয়, তেনেহ'লে বন্ধ কৰি দিব। নিশ্চয় বুজি পাইছে। আৰু এই ঔষধটো সকলোৱে দিব পাৰিব। মই যিখিনি কথা কৈছোঁ সেই অসুবিধা যদি থাকে, বিশেষ কোনো ছাইড ইফেক্ট নাই, যিহেতু আয়ুৰ্বেদিক হয়, নিশ্চয় বুজি পাইছে। আকৌ এবাৰ মই ৰিকুৱেষ্ট কৰিছোঁ, যদি মোৰ ভিডিঅ' ভাল লাগে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। মোৰ আজি ভিডিঅ'টো ইমান ভাল নহ'ব পাৰে, কাৰণ মই চেম্বাৰত বনাইছোঁ আৰু এইটো MRI দিয়াৰ কাৰণে মোৰ এটা মনত পৰিলে যে এই সময়ত এই চকুৰ সমস্যাটো বেছি হৈ আছে বা মোৰ ওচৰত বহুত পেচেণ্ট এনেকুৱা আহিছে, সেয়ে মই এই ভিডিঅ'টো বনাইছোঁ। নিশ্চয়তা কৰিছোঁ, ভাল লাগিছে। সকলো ভালে থাকক, সকলো সুস্থ থাকক। ধন্যবাদ।